চাও এই দিয়াচোন লাহাকে এৰুৱাই দিব তাহলে কোনোবাই দেখিব নি না চাও এই দিয়াচোন লাহাকে এৰুৱাই দিব তাহলে চকু মানি নীলা ভিতৰলৈ নাহ নেকি বাথৰুমতো টাৱেল পানী চাব চকু পানী ওলাইছে নেকি ঠিকে কৰি আছা হিজাবটো লম বাৰু অলপ দেৰিকে ঠিক আছে তাৰ হিজাবটো লম অলপ দেৰিকে এই স্বভাৱ ডাইৰেক্টৰ মিস্ত্ৰী ডাইৰেক্টৰ মিস্ত্ৰী ধেমালি হল ধেমালি নে এনে এয়া মোৰ ইণ্টাৰভিউ লোৱা মোৰ এই অৱস্থা দেখিছা কি কৰিছে কি কৰি দিছে ডাইৰেক্টৰ আৰু এই এনেকুৱাকে কাম কৰিব পাৰি নেকি ডাইৰেক্টৰ আৰু হিৰোইন লগ হৈ মই গৌতম বৰা আহি আছে এখন নতুন ধাৰাবাহিক ৰং চেনেলত অতি সোনকালে 11 অক্টোবৰৰ পৰা নিশা 9 বজাত নীলাঞ্জনা এটা শ্বট দিব 2 ঘণ্টা কাকতি ফৰিং টাইপ চেহেৰা তাৰ আমাৰ একদম ডাইৰেক্টৰ কাকতি ফৰিং আচ্ছা যি নহওক বাৰু ধেমালি বহুত হল এতিয়া নীলাঞ্জনা কেতিয়াৰ পৰা আহি আছে কি কবা ইয়াক ল'লে কিনি ভাল মেজাজ কিন্তু মোৰ বহুত ভাল ছবি হেল্পফুল আৰু এইখিনি নিয়ে আমি কাম কৰি আছো আৰু অতি সোনকালে ৰং চেনেলত আহি আশীৰ্বাদ কৰিব ইণ্টাৰভিউ মোৰ মুখত ল দেৱজিত মাজুলী আৰু খুব ধুনীয়া এটা এনভাইৰনমেণ্টত আমি কাম কৰি আছো মই আছো গুঞ্জন আছে তাৰপিছত জুমুবা আছে খুব ধুনীয়া আৰু ইমান দিগদাৰ কৰি থাকে হিৰো সেইকাৰণে মোৰ পৰা খুব পিতল মোৰ পৰা পিতল কি নহয় গোটেই ইউনিভাৰ্চৰ মেইন কলিটো তেওঁ নাজানো আৰু নীলাঞ্জনা অৰূপ মোৰ মৰমৰ ভাইটি আৰু আমাৰ ডিঅ'পি হল আশুতোষ আৰু ডিঅ'পিক এচিষ্ট কৰিছে আমাৰ স্পন্দনে তাৰপিছত আমাৰ সৌৰভ সি আমাৰ হেৰি কৰিছে আৰ্ট ডাইৰেক্টৰ আমাৰ এচিষ্ট মেকআপৰ
তারপরে এই দাদাজন কিন্তু আজি আহিছে আৰু ইয়া মনোজ এ মনোজ মনোজ এমো ঘৰৰ সৰ লৰা ফেমলোস ফেমলোস হাই ফেমলোস হাই ফেমলোস এই ঘৰতে আমাৰ দিয়েবে প্ৰেম ৰোজ বুলি মাতে বেছে এই নাম প্ৰেম ৰোজ প্ৰেম ৰোজ আচ্ছা মুন্নু মুন্নু হে নাম মানে মানে শুনু মুন্নু একদম তাই যদি মানে শুনু ইফালে মুন্নু আমার ডাইরেক্টর শুনু ইফালে মুন্নু আর ইফালে ধুনু ধুনু আর ইফালে কি আছে কেউ ফালে আছে আর মুন্নু জুনুবা কত গল বারো নমস্কার মোৰ ৰূপম কলিতা অতি শীঘ্ৰে আপোনালোকৰ ওচৰলৈ আহি আছে নীলাঞ্জনা ৰং চেনেলত আপোনালোকে চাব বুলি আশা কৰিম আছে আশুতোষ দাস কি কব কেনেকুৱা নীলাঞ্জনা এক্সপিৰিয়েঞ্চ কেনেকুৱা এইফালে দেখুৱাইছো দেই চবকে আজি বইল একদম বঢ়িয়া বইল চিকেন বনাইছে একদম মজা বনাইছে তামাম চালিয়া এইফালে আছে বঢ়িয়া বঢ়িয়া